বেদো এক মিনিট দিবদা বেদো ভাল ক্যামেরা করে খালি কথা অল্প বেশি কয় মানুষজন মানুষজন কিন্তু খুব ভাল হেন হেন কথা দেখুন অন্তরখন বিরাট ভাল বিছনাখন থাকে নহয় বিছনাৰ তলত পাইপ এডাল থাকে উবেৰ কিনিছে বেদৰ খৰচ নাই দিনটোত তাৰ খৰচ মাত্ৰ এখন তামোল আৰু দুটা দুটা ফ্লেগ আৰু খৰচ নাই বিৰাট ভাল কথা এই বুলবুল কাৰ যদি হাইয়েষ্ট পইচা দিব ফ্লাই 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 আনকি আমাৰ দাদাই বহিও নাখায় সকে থিয় হৈ মাৰ দে পুৰা হামলা হামলি টাকাই টাকাই উদা আৰু বুলবুল কাৰ যদি হাইয়েষ্ট পইচা নিছে এইজন ব্যক্তি সঁচা কথা গতিকে কেমেৰা পিছফালে যিজন থাকে সেইজনো মেইন মানুহ কেমেৰা আগফালে যিজন থাকে সেইজনো মেইন মানুহ মানে এজন হয় নাই বাৰু গতিকে আৰু এজন মানুহ আছে আমাৰ সংলাপ লিখে মানে হেৰি দিয়ে হেৰি দিয়ে আমাৰ হৈছে মা বৰুৱা বৰুৱা কোৱা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ হেপী নিউ ইয়াৰটো দি দে আপোনালোকে চাই থাকিব আমাৰ এই খাপলা ধাৰাবাহিকখন আমি আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ এহেজাৰ পিছত সভাতে কৈছোঁ আপোনালোকৰ পৰা মন চেনে আশীৰ্বাদ বিচাৰিছোঁ ধন্যবাদ গতিকে আজি আমি আজিলৈ বাদ দিছোঁ আকৌ নেক্সট ডে নেক্সট চেনেলত আকৌ আমি লগ পাম মানে ইয়াৰ চেনেলটোতে মানজিত আছে এইফালে হাই সকলোকে আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু খাপলা চাই থাকক যাতে আমাক আগুৱাই যোৱাত সহায় কৰে আপোনালোকে আপোনালোকৰ ওপৰতে ভৰসা আপোনালোকে নাচালে আমাৰ একো নাই গতিকে সকলোৱে চাব বুলি আশা কৰিছোঁ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেদনা কাক বিচাৰিছে ৰহিলা এজনী ৰহিলা গতিকে অলপ টাইমটো বেছি লয় ফোনটো বেছি আহে কাৰণ হাজবেণ্ড তাত থাকে নতুনকে ব্যৱসায় এটা খুলিছে বিউটি পাৰ্লাৰ গতিকে একো নাই গতিকে বিউটি পাৰ্লাৰ খুলিছে এজনী ৰহিলা ৰহিলা কৈ দিয়া নিউজপেপাৰৰ চেনেলৰ বিষয়ে লাইক কৰিবলৈ শ্বেয়াৰ কৰিবলৈ আৰু তোমাৰ বিষয়ে কৈ দিলে আপুনি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কথা পাতি আছো ৰৈ জাষ্ট ভাত খাই উঠিলো মানে খাই দিছে মই এক্সট্ৰাকে লগ পাম মুখত লাগি আছে জায়গা ভাত আৰু কিবা কবা আছে মই কৈছো মানে ৰহিলাক আগতে চাগে নিউজ পেপাৰ এবাৰ লগ পাইছে তথাপিতো ৰহিলা হিচাপে নিউজ পেপাৰ আকৌ এদিন লগ পাম গতিকে নিশ্চয় এওঁ আহিব ৰহিলাৰ লগত পাৰ্চনেলি আজি অলপ সময় হেৰি হ'ল সময় অকণমান নাটনি হোৱাৰ কাৰণে ৰহিলাক আকৌ আপোনালোকে পিছত লগ পাব পিছত লগ পাম আমি লগ পাই থাকো এখন নতুন বাইক কিনিছে বেলেগক ক'বলৈ মানা কৰিছে কেচ পইচা দি কিনিছে অলপ দুখীয়া মানুহ গতিকে আমাক আজি পিঠা খুৱাইছে মিঠাই খুৱাইছে ভৱিষ্যতলৈ তেওঁলোকৰ প্ৰতি আশীৰ্বাদ থাকিল মৰম থাকিল যাতে আজি দুচকা কাইলৈ চাৰি চকা আপোনালোকৰ আশীৰ্বাদ কৰক এয়া আমাৰ ঘৰৰ অৰ্ণাৰ আৰু খাপলা ধুনীয়াকৈ শ্বুটিং চলি আছে মই একদম দিগদাৰ আছে আমাৰ ডাইৰেক্টৰ ছাৰ আছে কৈছোঁ উৎপতীয়া বেছি বুলি ক'ব গ'লে এতিয়া মানে উৎপতীয়াটো আমাৰ চিলত গম নাপায় কোন বেছি আৰু এজন মানুহ আমাৰ হেৰি মই হেৰি কৈছিল আমাৰ ৰাজীৱ দা মই নাখাওঁ গতিকে ৰাইজে চিন্তা কৰো উৎপতীয়া বুলি ক'লে কিন্তু ৰাতি বেছিভাগ দেখা যায় বেৰ ৰাতি ৰাতি বেছি মানে কি আমাৰ কেম্পৰ ওপৰত হোষ্টেল আছে
সস্তা লাইটো পার্ট বেলে আমাৰ পার্টটো গৈ লাগিলে আমি মানে সবে কামত থাকো বা হেগো বেৰটা দেখোন গে যায় কেনে গাছা ধৰি দেটো সব বহাৰটো বহি লব না জিমা লৰা ছলে নামে ৰকম আ মেইড বেচেলৰটো আৰু একটা মানে কি ছলিলা খুদিব সাই যেটো গার্ডেনে তেও আরে মানে বেলে কথা ভাবত আমার মানে হিন্দি হরে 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 হস্তল লাগে কিন্তু আর আর একটা বিরাট কথা কোন শ্রেণী কোনে বেশি খায় আর একটা কথা ভাই কোন শ্রেণী বেশি কে খাওয়া বলে কবা লাগলে আমি বিস্কিটটা কবা লাগলে বিস্কিট মানে অরিজিনাল এই দেড় বছর হল নতুন কে প্রেমত পড়ছো আচ্ছা আচ্ছা আপনি প্রেম সেম না সিন উপায় নাই ওদিকে নিউ লাগ লগত কথা পাতি থাকলে মই স্বর্গত থাকা হবো আর কথা পাতি না ছিলি মই বা কিবা কিবা লাগে ওই অন ক্যামেরা বেশি না অকরমা কই নাই আচ্ছা আচ্ছা তারকম এটা মই পরর পাঁচ মিছা কথা নক যি কম সচাই কম কথাটো হৈছে কি মই মানে কি আজি দেড় বছর মই হল প্রেমত পড়ব এটা ফাইনাল পরীক্ষা দিব তো গতি মই এটা রাতে কথা পাতা নাই কিন্তু এই আজি পৰা তিন মাস চারি মাস আগতে রাতে পোহর হয়ে গেছে কমে নাপাও নাম কব নাকি এই নাম তো নক এটা পিছত কম পি আখর দি যায় আমার গাঁও রীতির তো ইয়ার কুকুর গরু ছাগল জানা হয়েছে কেমেৰা পাৰ্চন হিচাপে কাম কৰি আছে সুৰজ বড়ো গতিকে নতুনকে সোমাইছে তেওঁ নতুনকে কাম কৰি আছে বেদকো হেল্প কৰিছে ইউনিটক হেল্প কৰিছে সবকে হেল্প কৰিছে সুৰজ বড়ো আৰু এজন মানুহ আছে যিজন কেমেৰা পিছফাল আছে সি সাধাৰণতে কয় কব জানে কিন্তু কব বিচৰা নাই এই সঞ্জীৱ আহিব লাগে সঞ্জীৱ আহিছে ইয়াত সঞ্জীৱে কৈছে সঞ্জীৱে এছিষ্টেণ্ট কৰি আছে বুলবুলাৰ এছিষ্ট কৰি আছে গতিকে চাচাৰো এছিষ্ট কৰি আছে গতিকে ভালকে কাম চলাই আছে গতিকে মই নিউজ পললৈ আগুৱাই দিছো দুইজন আৰু শেষত মই কথা পাতিলো চিনাকি ইয়াতো দুটা কথা কৈ দিছো সঞ্জীৱ আৰু সুৰেজ দা বেছিদিন হোৱা নাই বাৰু সঞ্জীৱ সঞ্জীৱতকে পিছত আছে সুৰেজ দা কিন্তু একদম খুব টেলেণ্টেড সুৰেজ দা বিৰাট টেলেণ্ট মানে এখন হাতেৰে কেমেৰা চলাব কেমেৰাটো ফিক্স কৰি ল'ব এখন ড্ৰোনখন ড্ৰোনখন ল'ব এইফালে কেতিয়াও নৰ বুলি নকয় মানে তিনিটামান চাৰিটামান কেমেৰা একদম হাৰনা মানে নৰ বুলি নকয় তাৰমানে সেইটো কৰিব লাগিছিল নহয় সেইটোৱে কৰিব মানে মানে কাম কৰিহে এৰিব মানে আৰু এতিয়া মই অসমবাসী ৰাইজৰ আগত সঞ্জীৱক সঞ্জীৱক থেংকছ চোঁ এইকাৰণে সি মোক খোৱাত তামাম হেল্প কৰে সি আহি কিনে ফাৰ্ষ্ট টাইম মোৰ কামখিনি আৰম্ভ কৰি দিয়ে তাৰপিছত মই আহোঁ থেংকছ কৈছোঁ সেইটো কাৰণে অ'কে অ'কে আৰু শেষত সকলোৱে একেলগে ঐ খাপলা ঐ খাপলা জিন্দাবাদ। একেলগে হ'ব লাগে। জিন্দাবাদ। জিন্দাবাদ। বঢ়িয়া।